শিৱসাগৰৰ ৰূপহী পথাৰৰ এটা নিৰ্মাণৰত বাসগৃহত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে। মই দেখুৱাইছোঁ বৰ্তমান আৰক্ষী উপস্থিত হৈছেহি এই বাসগৃহটোত। তুলসী থাপা নামৰ এগৰাকী ব্যক্তিৰ ইয়াত ঘৰ নিৰ্মাণ কৰিছিলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত, আৰু সেই ঘৰটোতে আচলতে অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ, আৰু ইয়া ধৰ্ষণ কৰি হত্যা কৰাৰো সন্দেহ কৰা হৈছে। মই দৃশ্য দেখুৱাইছোঁ, মৃতদেহৰ দৃশ্য যিহেতু দেখুৱাব নোৱাৰিম, কিন্তু মই দেখুৱাইছোঁ ইয়াৰ আৰক্ষী, জয়সাগৰ আৰক্ষী আহি উপস্থিত হৈছেহি। অতিৰিক্ত শিৱসাগৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষকো আহিছে, আৰু এই ঘৰটোৰ ভিতৰত মই দেখুৱাইছোঁ আৰক্ষী প্ৰৱেশ কৰিছে। ইয়াত এগৰাকী মহিলাক হত্যা কৰি ইয়াত পেলাই থোৱাৰ সন্দেহ কৰা হৈছে। এয়া মই আৰু ইয়াৰ স্থানীয় যুৱক আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে কাৰ এই কি ধৰণে খবৰ পাইছে আপোনালোকে। পুৱা 10:30 বজাত আমাৰ ইয়াতে এজন আমাৰ ইয়াত স্থানীয় এজন মানুহৰ ঘৰত থকা এজন ল'ৰা, তেওঁ পথাৰত আহিছিলে কিবা কামত। তেওঁ ৰাতিপুৱা মৃতদেহটো প্ৰত্যক্ষ কৰে আৰু পৰৱৰ্তী পৰ্যায়ত যেতিয়া পথাৰতে কাম কৰি থকা ব্যক্তিসকলক তেওঁ গোটেই ঘটনাটো অৱগত কৰে, আৰু পৰৱৰ্তী পৰ্যায়ত আমি যেতিয়া গম পাওঁ, আমি আহি তেতিয়া আহি দেখোঁ যে ইয়াতে এটা মহিলা এগৰাকী অৰ্ধলংগ মৃতদেহ ইয়াত পৰি আছে, আৰু পৰৱৰ্তী পৰ্যায়ত আমি গাঁওৰক্ষী বাহিনীক জনাওঁ, গাঁওৰক্ষী বাহিনীয়ে আৰক্ষীক অৱগত কৰে। কেনেকুৱা অৱস্থাত আছে মৃতদেহ? মৃতদেহটো আচলতে অৰ্ধ উলংগ অৱস্থাত আছে, আৰু হয়তো ধৰ্ষণ কৰি হত্যা কৰিব পাৰে। তেওঁ মুখত আচলতে তেজ বিৰিঙি আছে যথেষ্ট। হয়তো হ'বও পাৰে, সেইটো বিষয়টো এতিয়া আৰক্ষী প্ৰশাসন আহিছে, তেওঁলোকে তদন্ত কৰি সেইটো পৰৱৰ্তী পৰ্যায়ত গম পাব। হয়, যিহেতু অৰ্ধ উলংগ অৱস্থাত আছে মৃতদেহ আৰু ৰক্তক্ষৰণ হৈ আছে বুলি সদৰি কৰিছে, ইয়াত দেখুৱাইছোঁ ইয়াৰ চেণ্ডেল পৰি আছে, হয়তো মহিলাগৰাকী চেণ্ডেল ইয়াতে চেণ্ডেলেই হ'ব। এই ধৰণে ইয়াত ঘৰটোৰ কাষত চেণ্ডেল পৰি আছে আৰু ভিতৰত আছে মৃতদেহ, আৰু আৰক্ষীয়ে তদন্ত ইতিমধ্যেই আৰম্ভ কৰিছে, উপস্থিত হৈছেহি, নিৰীক্ষণ কৰিছে। যিহেতু ৰক্তক্ষৰণ হৈ আছে বুলি সদৰি কৰিছে প্ৰত্যক্ষদৰ্শীসকলে, গতিকে ইয়াত হত্যাৰ সন্দেহ হ'ব পাৰে। আৰু স্থানীয় ব্যক্তি আছে, মই তেওঁলোকৰ ভাষ্য ল'ম। এয়া স্থানীয় ব্যক্তি আছে, নিৰ্মাণ কৰি আছিলে, প্ৰায় সৌ অৱস্থা হৈছিলে, আৰু আজি ৰাতিপুৱা ইয়াত গৰু খেদাবলৈ অহা ব্যক্তিয়ে পথাৰৰ পৰা এই দৃশ্যটো দেখিলে, আৰু ওচৰতে মাটি ৰুই থকা কেইজনমানক কলত গাঁৱৰ আমাৰ ব্যক্তিসকলক খবৰ দিলত, আৰক্ষী প্ৰশাসনক খবৰ দিয়া হ'ল, ইতিমধ্যে আৰক্ষী প্ৰশাসন আহি পাইছেহি, আৰু গোটেই বিষয়টো তদন্তৰ আওতাত আছে। এই বিষয়ে আমি বৰ বিশেষ তদন্ত যিহেতু চলি আছে, সেইকাৰণে আমি কিছুমান কথা আমি ক'ব নোৱাৰোঁ, কিন্তু ঘটনা ব্যক্তি মহিলাগৰাকী অচিনাক্ত, আমাৰ এই অঞ্চলৰ নহয়, আমি কোনেও তেখেতক ধৰিব পৰা নাই, আৰু মানুহগৰাকীৰ অৰ্ধ উলংগ অৱস্থাটোলৈ চাই এনেকুৱা এটা সন্দেহ সকলোৰে হোৱাটো স্বাভাৱিক, আৰু আশা কৰিছোঁ এই আৰক্ষীৰ তদন্তত ইয়াৰ পুংখানুপুংখ ধৰা পৰিব আৰু উচিত শাস্তি পাব দোষী ব্যক্তি। ঘৰটো কেতিয়াৰ পৰা ইয়াত এনেধৰণৰ? ঘৰটো এওঁ ফেব্ৰুৱাৰীৰ পৰা নিৰ্মাণ আৰম্ভ কৰিছে, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত এই ঘৰটো তেওঁ লাভ কৰিছিলে। তেওঁৰ নাম কিবা কাম থাপা লিখে, তেওঁ সৰুৰ পৰাই আমাৰ গাঁৱতে ডাঙৰ দীঘল হোৱা ব্যক্তি। তেওঁ প্ৰফেশ্যন হিচাপে তেওঁ আচলতে কেমেৰামেন আছিলে, আৰু তেওঁ চৰকাৰীভাৱে লাভ কৰি এই ঘৰটো নিৰ্মাণ কৰিছিলে। হয়, তেখেতে এই ঘৰটোত নাথাকে এতিয়া? নাথাকে, এইটো আণ্ডাৰ কনষ্ট্ৰাকশ্যন আছে, সম্পূৰ্ণ হয়। তুলসী থাপা নামৰ এগৰাকী ব্যক্তিৰ লাভ কৰিছিলে এই ঘৰটো, আৰু নিৰ্মাণৰত অৱস্থাত আছে সেইগৰাকী, কিন্তু ব্যক্তিগৰাকী নাথাকে ইয়াত। তাৰপিছতো ইয়াত আচলতে কেনেকৈ মৃতদেহ আহিব ইয়াত আছেহি, কোনে আচলতে কোনোৱে হত্যা কৰি পেলাই থৈ গৈছে নে আন কোনো ৰহস্য আছে, সেয়া পৰৱৰ্তী সময়ত আচলতে জানিব পৰা যাব, যিহেতু আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আৰু এই মুহূৰ্তলৈকে ইয়াত কিন্তু আচলতে তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত।